সম্পত্তি বহক কামনা করিলোঁ। বাইদেউ আছে নেকি এজন? আৰতি কৰি দিয়ক। বাইদেউ পিন্ধন নমস্কাৰ। আজি পবিত্ৰ ৰাখি বন্ধনৰ দিনাখন আমি আমাৰ সভাপতি ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক ৰাখি পিন্ধালে আমাৰ কিষাণ মৰ্চা ৱেষ্ট গুৱাহাটীৰ ফালৰ পৰা। এই সুযোগতে সকলো অসমবাসী ৰাইজক আমি ৰাখি বন্ধন পবিত্ৰ ৰাখি বন্ধনৰ শুভকামনা যাচিলোঁ। নমস্কাৰ। অসমবাসী ৰাইজলৈ আজি পবিত্ৰ ৰাখি বন্ধন উপলক্ষে আমাৰ পশ্চিম গুৱাহাটী কিষাণ মৰ্চাৰ তৰফৰ পৰা শুভেচ্ছা জনালোঁ। সেই উপলক্ষে আজি পবিত্ৰ দিনটোত আমাৰ মাননীয় সভাপতি ৰাজ্যিকৰ ভৱেশ কলিতা ডাঙৰীয়াৰ বাসগৃহত আমি তেখেতক পবিত্ৰ ৰাখি বন্ধনৰ শুভেচ্ছা আৰু শুভকামনা জনালোঁ। লগতে অসমবাসী যাতে শুভ হয়, তেখেতৰ শুভ দলটোৰো শুভ, সেই উদ্দেশ্যে আমি তেখেতক ৰাখি বন্ধনত ৰাখি পিন্ধালোঁ আৰু তেখেতক শুভকামনা জনালোঁ। আমি ৰাইজৰ শুভেচ্ছা বিচাৰিলোঁ আৰু লগতে তেখেতক আমাৰ কিষাণ মৰ্চাৰ তৰফৰ পৰা ফুলাম গামোচনে সম্বোধন জনালোঁ। আমাৰ কিষাণ মৰ্চাৰ গোটেই সদস্যখিনি উপস্থিত আছে। মই দিব্যজ্যোতি লহকৰ সভাপতি, লগত মোৰ সতীৰ্থ ভাস্কৰ কৌশিক উপসভাপতি, সম্পাদক এই মৃদুল দাস, ছ'চিয়েল মিডিয়া ধীৰাজ দাস, ছ'চিয়েল মিডিয়া জিয়া দেৱৰজা, সম্পাদিকা পদুমী দাস, কাৰ্যালয় সম্পাদক বেঞ্জিজ মাৰাক, ছ'চিয়েল মিডিয়া আই টি চেলৰ অৰূপজ্যোতি দাস, আৰু আমাৰ আই টি চেলৰ বাইদেউ আছে এই কল্পনা বাইদেউ, আৰু হেৰি দত্ত, আৰু দুজনমান বাহিৰত থাকিল, ঘৰটো সৰু হ'ল কাৰণে আপোনালোকক, আৰু লগতে আপোনালোকৰ সংবাদকৰ্মীসকলকো এই চেগতে আমি ধন্যবাদ জনাওঁ, যিহেতু আপোনালোকৰ ইমান দূৰৰ পৰা এইখিনি সময় 9টা বজাত স্কুল কলেজ থাকে, ইমান ভিৰ, তাত আপোনালোকে আহিল, আপোনালোকক ধন্যবাদ জনাওঁ এই চেগতে। আৰু আজি 3:30 বজাত আমাৰ মালিগাঁও ভৱিষ্যত উদ্বোধন হ'ব, তালৈও আপোনালোকক নিমন্ত্ৰণ জনাওঁ, আমিও যাম, ভৱিষ্যত নিশ্চয় যাব, আমাৰ মাননীয় মুখ্যমন্ত্ৰী আহিব। এই চগতে অসমবাসী ৰাইজলৈ ৰাখী বন্ধনক শুভেচ্ছা জনাওঁ। ধন্যবাদ। জয় হিন্দ। ভাৰত মাতা কি জয়। বন্দে মাতৰম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।